দাদা নমস্কাৰ আপুনি এই ফাৰ্মখন কেতিয়াৰ পৰা আৰম্ভ কৰিছিলে আৰু বৰ্তমান এই পোৱালীবিলাক আকৌ কিমান বয়স হৈ আছে আপুনি এই ব্ৰইলাৰ ফাৰ্মৰ লগতে জড়িত হৈ আছে ব্ৰইলাৰ এতিয়া কওকচোন কিমান দিনত এই মানে পোৱালিবিলাক ডাঙৰ হৈ আপুনি বিক্ৰী উপযুক্ত হৈ উঠে চল্লিছ দিন চল্লিছ দিন হয় কোম্পানীয়ে উঠাই লৈ যাম উঠাৰ পিছত ধৰ ইয়াত পাৰ কেজি আঠ টকা ন টকা এনেকুৱা হিচাপত পইচাটো মই পাওঁ ধৰক হাজাৰ এঘাৰশ মুৰ্গী মই পোহাৰ পিছত পান কৰি দিয়াৰ পিছত কোম্পানীৰ পৰা মই ধৰ ত্ৰিছ পঁচিছ হাজাৰ এঘাৰশ পোৱালি আনে আৰু সেই পোৱালি কৰি বিক্ৰী কৰে এইটো তেৰ বছৰৰ পৰা আপুনি এঘাৰশ মুৰ্গী আছে নে ফাৰ্মখন আৰু ডাঙৰ কৰিছে কিবা কৰিলো এতিয়া তাৰমানে কি ইয়াতে দুটা ষ্টেজ আছে ঠাণ্ডা দিনত মোটামুটি মোৰ ফাৰ্মখনত দহশ পোন্ধৰশ পোৱালি ধৰে গৰমৰ দিনত মানে এঘাৰশ বা বাৰশ পোৱালি মানে গৰমৰ দিনত সেই পোৱালিৰ ঠাণ্ডাৰ দিনত সেই পোৱালিৰ সংখ্যাটো বঢ়াব পাৰে বিজনেছত কিবা অসুবিধা পাইছে নেকিতে নাপালো কিন্তু এতিয়া তাৰমানে অলপ অসুবিধাটো এৰ পোৱা বুলি কব লাগিব অসুবিধাটো বেলেগ নহয় আমাৰ যেতিয়া তাৰমানে পোৱালিটো বৃদ্ধিম হ'ব তেতিয়া তেওঁলোকে

আৰু বাকী অন্যান্য সা সৰঞ্জাম যেনে ধৰক আপোনাৰ এইবিলাক লগাইছে নহয় জানো জালি লগাইছে বা ঠাণ্ডা দিনৰ কাৰণে কিছুমান নেটৰ ব্যৱহাৰ কৰিছে গতিকে এই ঘৰটোত আপোনাৰ ডেৰ লাখ টকা খৰচ হৈছে আজিৰ ডেটত ধৰক এই ঘৰটো তেৰ কেইবছৰ আগত বনাইছিলে এই ঘৰটো চাৰি বছৰ এতিয়া ধৰক সেইটো দুই লাখ টকালে

আমাৰ জন আমি যদি ভাবো বোলে নহয় যে একেবাৰে মই এইবাৰ এতিয়া বেছি পাৰে মই বহুত টকা পাম আৰু মই কোম্পানী নকৰো কিন্তু আমাৰ একদম সেইটো চূড়ান্ত ভোট তাৰমানে কিন্তু কোম্পানীৰ লগত কিন্তু আপুনি ইমান তেৰ বছৰ ধৰি আপুনি কাম কৰি আছে আপুনি পৰিয়াল চলাই আছে গতিকে এইটো কথা কব পাৰি যে আমাৰ নিবনুৱা যুৱক যুৱতীসকলে যদি এনেকুৱা কনট্ৰেক্ট ফাৰ্মিং আপোনাৰ ঘৰৰ পিছফালে যদি এনেকুৱা ফাৰ্ম বনায়

এইখিনি hey, <treatment> <&igles>

পোৱালী বিলাকৰ বয়স এই বিছ দিনত তাৰমানে কি এই বেমাৰটো লাগি থাকে বিছ দিনৰ ভিতৰত তেওঁলোকৰ কি হয় এই বেমাৰটো নাইকিয়া হৈ যায় এতিয়া আপুনি এটা কথা কওকচোন যে আজিৰ ডেটলৈকে আপুনি মানে হাইষ্ট ইনকাম কিমান কৰিছে আপুনি আজি ডেটত মানে এতিয়া বৰ্তমান ইনকামটো এই তেৰ বছৰৰ ভিতৰত আপুনি হাইষ্ট ইনকাম কিমান কৰিছে মই মোটামুটি বাৰশ আৰু দানাটো খেলি মানে দানাত যিখিনি ভিটামিন থাকিব লাগে সেই ভিটামিনটো নাথাকে কি হয় পোৱালিটো লাষ্টত যায় আপোনাৰ ফাৰ্মখন যদি বহলাই দিয়ে তাৰ ডাবল হ'ব নিশ্চিত হওক নিশ্চয় এক লাখ বিছ হাজাৰ এক লাখ ত্ৰিছ হাজাৰ টকালৈ আগবাঢ়িব হয়নে এতিয়া আপুনি আমাৰ নিবনুৱা যুৱক যুৱতীসকলে যদি এনেকুৱা কনট্ৰেক্ট ফাৰ্মিং কৰিব বিচাৰে নতুনকৈ আৰম্ভ কৰিব বিচাৰে বিশেষভাৱে আমি পাই থাকোঁ যে মই এটা নতুনকৈ ব্যৱসায় আৰম্ভ কৰিব বিচাৰিছো যে কেনেকুৱা বিজনেছ কৰিলে মই ইয়াত ছাকচেছ হ'ব পাৰিম নহয় জানো আমাৰ আপুনি আপুনি কি ক'ব আপুনি তেৰ বছৰ অভিজ্ঞতাৰে আপুনি কি ক'ব এই ব্যৱসায়টোৰ লগত জড়িত আৰম্ভ কৰিছে এতিয়া মই বহুত নকওঁ মই আজি কিছুদিন আগতে মই গম পালো মোৰ চাৰিজনমান বন্ধু নতুনকৈ তেওঁলোকে ষ্টাৰ্ভ কৰিছে নতুনকৈ ফাৰ্ম বনাই তেওঁলোকে মই এজন বন্ধু সুধিলোঁ এইবাৰ পোৱালি কিমান লৈছিলা তুমি তেতিয়া মোক ক'লে যে হেৰি লাষ্ট মই এইবাৰ তেৰশ মুৰ্গী লৈ মোটামুটি মই আঠত্ৰিছ হাজাৰ নে ঊনচ হাজাৰ টকা মই পাওঁ বুলি ক'লে তেওঁ যদি অভিজ্ঞতা হয় তাতকৈ বেছি হ'ব পাৰে গতিকে

এতিয়া আপুনি ফাৰ্মিং চেক্টৰত আমি তেৰ বছৰ ধৰি আপুনি জড়িত হৈ আছে আপুনি ভৱিষ্যত পৰিকল্পনা কওকচোন ভৱিষ্যত মানে মই এতিয়া যিমান দিনলৈকে মই পাৰোঁ মই মানে ফাৰ্ম কৰি খাম বুলিয়ে মই আগবাঢ়িবা নেকি মই এটা সংকল্প মনত মই লৈছোঁ এটা মানে

হাতত লৈ যাতে ভৱিষ্যতে আত্ম নিৰ্ভৰশীল হব পাৰে তাৰ কাৰণে মোৰ সকলো এটা অনুসায় কৰক সৎ ভাৱে ব্যৱসায় কৰক নিশ্চয় এদিন হলেও তেওঁলোকে চাকচেচফুল হব পাৰিব জনাইছো